স্মাৰ্টফোন আমাৰ সকলোৰে হাততে থাকে, আমি সকলোৱে ব্যৱহাৰ কৰোঁ। ব্যৱহাৰ কৰোঁতে বহুত ভাল লাগে, কিন্তু মনে মনে এটা ভয় থাকে। সেইটো কি জানেনে? মোবাইলৰ বেটেৰীক লৈ যে বেটেৰীটো সোনকালে ডেমেজ হৈছে বা সোনকালে বেয়া হৈছে, বেছি সময় নচলা হৈছে। অকল বেটেৰী আৰু বেটেৰী। আজি এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, আৰু বেটেৰীৰ বিষয়ে আপোনালোকৰ যিবিলাক সমস্যা থাকিব, অকণমান হ'লেও সেই সমস্যাবিলাকৰ পৰা আপোনালোকে সমাধান পাব। সোনকালে লাইক আৰু এটা শ্বেয়াৰ কৰি দিয়ক, তেতিয়া আপোনাৰ মোবাইলৰ বেটেৰীটোৱে কষ্ট নোপোৱা হ'ব, লগতে আপোনাৰো বহুত ভাল লাগি যাব। হেল্ল' দোস্ত, মোৰ নামটো প্ৰণৱ, আপোনালোকে চাই আছে প্ৰাণটেক। বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কথাটো হৈছে যে মোবাইলৰ ৱালপেপাৰ কৰি আজিকালি বহুতে লাইভ পেপাৰ মানে মোবাইলত ডিছপ্লেত মানে ধুনীয়া দেখিবলৈ লগাই থয়, কিন্তু আপোনালোকে হয়তো নাভাবিব পাৰে যে সেই ৱালপেপাৰবিলাকেও বেটেৰী খায় বুলি। আচলতে ৱালপেপাৰৰ বেকগ্ৰাউণ্ডত যোনবিলাক মানে প্লে হৈ থাকে, সেইবিলাকে আপোনাৰ বহুত বেটেৰী আপোনালোকৰ খাই দিয়ে। গতিকে মই আপোনালোকক এইটোৱে জনাওঁ যে আপোনালোকে লাইভ মানে ৱালপেপাৰবিলাক ব্যৱহাৰ নকৰিব। লগতে নৰ্মেল মানে যোনবিলাক ৱালপেপাৰ পায় আপোনাৰ মোবাইলৰ ডিছপ্লে চাইজত, বেক চাইডৰ মানে যোনবিলাক অলপ মানে ডাৰ্ক টাইপৰ হ'লে বেছি ভাল হয়, তেনেকুৱা ধৰণৰ আপুনি ৱালপেপাৰ ব্যৱহাৰ কৰিবলৈ লওক। আৰু যিমানবিলাক আপোনাৰ এনেকুৱা লাইভ ৱালপেপাৰৰ মানে আপোনাৰ থিম আছে, সকলোবিলাক আপোনালোকে ডিলিট কৰি দিয়ক। তেতিয়াহ'লে আপোনালোকে অকণমান বেটেৰীটোৰ পৰা আপুনি সকাহ পায় নে নাপায় আপুনি নিজে প্ৰমাণটো পাব। ইয়াৰ পাছত আপোনালোকে ফাষ্ট চাৰ্জিঙৰ চাৰ্জাৰবিলাক আপোনালোকে ব্যৱহাৰ কৰিব নালাগে। আপোনালোকৰ বেটেৰীটোৱে যিমানটো ৱাটৰ চাৰ্জাৰ মানে ছাপোৰ্ট কৰিব, সিমানটো ৱাটৰ চাৰ্জাৰেহে আপুনি ব্যৱহাৰ কৰিব লাগে। আচলতে মোবাইলটোৰ লগতে অৰিজিনেল যোনটো চাৰ্জাৰ আহে আপোনালোকে সেইডালেহে ব্যৱহাৰ কৰিব লাগে, না কি মানে তাতকৈ ওপৰৰ ৱাটৰ। ধৰি লওক আপোনাৰ মোবাইলটো 18 ৱাটৰ চাৰ্জাৰক ছাপোৰ্ট কৰে। আপুনি যদি আজিকালিতো বহুত হেভি মানে মোবাইল ওলাইছে, হেভি চাৰ্জাৰো ওলাইছে। আপুনি তেনেকুৱা ধৰণৰ চাৰ্জাৰ যদি আপোনাৰ বেটেৰীটো ছাপোৰ্ট নকৰাক লৈ পেলাই যদি আপুনি ব্যৱহাৰ কৰে, তেতিয়াহ'লে আপোনাৰতো বেটেৰীটো ডেমেজ হোৱাৰ বেছি সম্ভাৱনা থাকে। গতিকে আপোনালোকে যিমান পাৰে মানে ফাষ্ট চাৰ্জাৰৰ ব্যৱহাৰৰ পৰা আপোনালোকে দূৰত থাকিব। ইয়াৰ পাছত আছে বহুত মানুহে কি কৰে, গোটেই ৰাতিটো চাৰ্জত মোবাইলটো লগাই থৈ পেলাই শুই যায়। এনেকুৱা আচলতে কৰিব নালাগে। এনেকুৱা কৰিলে কি হয়, বেটেৰীটোতো ফুলি যায়, বেটেৰীটো ডেমেজটো হয় আৰু কেতিয়াবা ব্লাষ্ট হোৱাৰো সম্ভাৱনা থাকে। আৰু আপোনালোকে কণ্টিনিউ যদি এই হেবিটটো আপোনালোকৰ যদি থাকে, তেতিয়াহ'লে আপোনাৰ বেটেৰীটো মানে ডেমেজ হৈ গৈছে বুলি আপোনালোকে ধৰি ল'ব পাৰে। বেটেৰীটো অলপ ফুলিবলৈ আৰম্ভ কৰিব, তাৰ পাছতে আপোনাৰ বেটেৰীৰ লাষ্টিংটো কমি আহিব, আৰু তেতিয়া আপুনি গম পাব যে এইটো কাৰণে এনেকুৱা হৈছে বুলি আপোনালোকে মানে বুজি পাব। ইয়াৰ পাছতে বহু লোকৰ এটা অভ্যাস আছে যে ফোনটোৰ বেটেৰী শেষ নহয়, বাৰে চাৰ্জত লগাই থাকে। মানে অকণমান সময় চলালে, তাৰপাছত আকৌ চাৰ্জত লগালে, আকৌ চাৰ্জৰ পৰা উলিয়ালে, আকৌ অকণমান সময় চলালে, আকৌ চাৰ্জত লগালে, তেনেকুৱা কৰি থাকে। এনেকুৱা কৰিলে আচলতে আপোনালোকৰ বেটেৰীটোৱে বহুত কষ্ট পায়। আৰু বেটেৰী সোনকালে শেষ হোৱাৰ কাৰণ এটা কিন্তু এইটো। এইখিনিতে আপোনালোকক এটা বেটেৰীৰ বিষয়ে এটা টিপছ জনাই থওঁ যে আপোনালোকৰ বেটেৰী যেতিয়া শেষ হৈ যায়, মানে আপোনাৰ বেটেৰী ল' হওঁতেন 0%লৈকে আপুনি যাবলৈ দিব নালাগে। 20 to 15% মান থাকোঁতেনে আপুনি বেটেৰীটো চাৰ্জত লগাব লাগে। আৰু 100% মানে যেতিয়া হৈ যায়, তেতিয়া আপুনি ইমানটো মানে ফুল চাৰ্জো কৰিবগৈ নালাগে যে ফোনটোৰ পৰা 100% হৈ যায়। মানে 80 to 90%ৰ আপুনি ভিতৰত মানে যেতিয়া চাৰ্জিং হয়, সেইটো সময়ত আপুনি মোবাইলটো চাৰ্জাৰৰ পৰা উলিয়াব লাগে। আৰু ইয়াৰ পাছতে বহুত লোকে কি কৰে, মানে ব্ৰাউজাৰৰ টেববিলাক খোলে আৰু সেই টেববিলাক ক্লিয়াৰ কৰিবলৈ পাহৰি যায়। আৰু এনে কৰিলে কি হয়, আপোনাৰ বেকগ্ৰাউণ্ডত সেই টেববিলাক ৰানিং হৈ থাকে, আৰু ৰানিং যেতিয়া হৈ থাকে তাতো আপোনাৰ বেটেৰীটো খৰচ হৈ থাকে। আপোনালোকে মোবাইলৰ বেটেৰীৰ আয়ুস যদি বৃদ্ধি কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে ব্যৱহাৰ কৰাৰ পাছত সকলো টেববিলাক আপুনি ক্ল'জ কৰি দিব, মানে বন্ধ কৰি দিব। ইয়াৰ পাছতে আছে স্ক্ৰীণ টাইম আউটৰ অপশ্যনটো আপোনালোকে নিশ্চয় পাইছে। কিছুমানে কি কৰে, স্ক্ৰীণ টাইমটো মানে বহুত বেছিকৈ ৰাখি থয়। আপোনালোকে সেইটো যিমান পাৰে সিমান কমকৈ ৰাখিব লাগে, কাৰণ বেছিকৈ ৰাখিলে কি হয়, আপুনি যেতিয়া মোবাইলটো ব্যৱহাৰ কৰাৰ পাছত থৈ দিব, তেতিয়াহ'লে স্ক্ৰীণখন মানে অন হৈ থাকে, স্ক্ৰীণখনৰ লাইটবিলাক জ্বলি থাকে। আৰু যদি আপুনি টাইমটো বেছিকৈ ৰাখে, মানে আপুনি ধৰক 1 মিনিট বা 2 মিনিটলৈকে যদি ৰাখে, তেতিয়াহ'লে আপোনাৰ 1 মিনিট বা 2 মিনিটৰ পাছত সেই স্ক্ৰীণখন অফ হয়। আৰু সেইটো আপুনি যিমান পাৰে সিমান কমকৈ, মানে 15 to 20 ছেকেণ্ডৰ ভিতৰত আপুনি ৰাখিব লাগে। তেনে কৰিলে কি হয়, আপুনি যেতিয়া মোবাইলটো ব্যৱহাৰ কৰাৰ পাছত আপোনালোকে থৈ দিব, অট'মেটিক 15 to 20 ছেকেণ্ডৰ ভিতৰত স্ক্ৰীণখন অফ হৈ যায়। মানে তেতিয়াও আপোনাৰ বেটেৰীটো মানে বহুত আপুনি ছেভ কৰিব পাৰে। ইয়াৰ পাছতে আছে ভাইব্ৰেশ্যন। কিছুমান মানুহে কি কৰে, ফোনটো ভাইব্ৰেট মোডত ৰাখে, আৰু এনে কৰিলে কি হয়, আপোনাৰ বেটেৰীটো মানে বেছিকৈ খৰচ হয়। আপুনি এই কথাটো নাভাবিবও পাৰে যে ভাইব্ৰেশ্যনত ৰাখিলেও বেটেৰীটো খৰচ হয় বুলি, কিন্তু ভাইব্ৰেশ্যন মোডত যেতিয়া ৰাখিব আপোনাৰ বেটেৰীটো বেছিকৈ খৰচ হৈ থাকে।
আপুনি যিমান পাৰে ভাইব্ৰেশ্যন মুডত আপুনি আপোনাৰ ফোনটো নাৰাখিব। ফোনৰ বেটেৰীটোৰ লগতে স্বাস্থ্যৰ কাৰণেও এই ভাইব্ৰেট মোডটো বহুত বিপদজনক। ইয়াৰ বাহিৰে আপুনি ফোনৰ স্ক্ৰীণ মানে যেতিয়া স্পৰ্শ কৰে তেতিয়াও কিছুমানে ভাইব্ৰেশ্যন অন কৰি থয়, সেই সময়তো আপোনাৰ স্ক্ৰীণখন মানে কম্পন হয় আৰু এইটো মানে যেতিয়া মানে আপোনাৰ স্ক্ৰীণখন ভাইব্ৰেশ্যন মোডত আপুনি ৰাখে তেতিয়া বেটাৰীৰ মানে ব্যৱহাৰটো ইমানে বেছি কৰি পেলায়। সেইকাৰণে আপোনালোকে যিমান পাৰে সিমান এই ভাইব্ৰেশ্যন মোডটোত আপোনালোকে ৰাখিব নালাগে। ইয়াৰ পাছতে এটা অপশ্যন আপোনালোকে নিশ্চয় পাইছে, যিটোৰ নাম হৈছে অটো ব্ৰাইটনেছ। এই অটো ব্ৰাইটনেছ মোডটো আপোনালোকে অন কৰি নাৰাখিব আৰু মেনুৱেলত আপোনালোকে ছেট কৰি ৰাখিব। কাৰণ অটো ব্ৰাইটনেছত আপুনি যেতিয়া ৰাখিব তেতিয়া মানে কি কৰে, পোহৰৰ অনুসৰি ব্ৰাইটনেছটো আপ বা ডাউন হৈ থাকে। এনে কৰিলে বেটেৰীটোৱে বহুত কষ্ট পোৱাৰ লগতে বেটেৰীটো মানে বহুত খৰচ হয়। মানে আপুনি ধৰক বাহিৰলৈ ওলাই গ'ল, তেতিয়াহ'লে আপোনাৰ ব্ৰাইটনেছটো মানে আপ হৈ গুচি গ'ল। আকৌ যেতিয়া আপুনি মানে আন্ধাৰলৈ গুচি আহে তেতিয়া আপোনাৰ ব্ৰাইটনেছটো কমি গুচি আহে। এনে কৰিলে বেটেৰীটোৱে বহুত কষ্ট পাই থাকে। সেইকাৰণে আপোনালোকে অট'মেটিক মোডত নাৰাখি, ব্ৰাইটনেছটো অট'মেটিক মোডত নাৰাখি মানে মেনুৱেলি মোডত আপোনালোকে নিজেই ছেট কৰিব। ইয়াৰ পাছতে কি কৰে, বহুতে GPS ব্যৱহাৰ কৰে, ব্লুটুথ ব্যৱহাৰ কৰে, ৱাইফাই ব্যৱহাৰ কৰে আৰু ব্যৱহাৰ কৰাৰ পাছত সেই এপ্লিকেশ্যনবিলাক ক্ল'জ কৰিবলৈ মানে বন্ধ কৰি নথয়। আৰু যেতিয়া বন্ধ কৰি নথয়, ইয়াৰ বেটেৰীটো মানে বহুত এই এপছবিলাকে বহুত খাই দিয়ে, আপোনাৰ বেটেৰীটো বহুত খাই থাকে। আপুনি যেতিয়া অন কৰি থয়, আপুনি যেতিয়া দৰকাৰ হয় তেতিয়া অন কৰক, আৰু দৰকাৰ আপোনাৰ যেতিয়া হৈ যায়, আপোনাৰ যেতিয়া মানে GPSত বা ৱাইফাইৰ যিবিলাক কাম থাকে সেই কামবিলাক কৰি হোৱাৰ পাছত আপোনালোকে সেই কানেকশ্যনবিলাক ডিছকানেক্টেড কৰি ৰাখিব লাগে। কাৰণ আপুনি যেতিয়া ৱাইফাই মানে অন কৰি থয় তেতিয়াহ'লে ৱাইফাই বা ব্লুটুথে নহ'লে GPSে হ'লেও কাষৰ যোনবিলাক মানে নেটৱৰ্ক, সেই নেটৱৰ্কবিলাকক আপোনাৰ চাৰ্জ কৰি থাকে আপুনি যেতিয়া অন কৰি থয়। আৰু সেই চাৰ্জ কৰি থাকোঁতে আপোনাৰ বেটেৰীটো বহুত মানে খাই থাকে সেই মানে চাৰ্জ কৰি থাকোঁতে। সেই গতিকতে আপুনি ব্যৱহাৰ হোৱাৰ পাছত এই অপশ্যনবিলাক সদায় ক্ল'জ কৰি ৰাখিব লাগে। ইয়াৰ পাছতে বহুত লোককে দেখা পোৱা যায় যে ফোনটো যেতিয়া চাৰ্জত লগাই তেতিয়া ফোনটো ব্যৱহাৰ কৰি থাকে। কিছুমানে গেম খেলি থাকে, কিছুমানে নেট চলাই থাকে, কিন্তু এনে কৰিব নালাগে। আচলতে আজিকালি বেছিভাগ কোম্পানী কি কৰিলে জানেনে, সেইকাৰণে মানে চাৰ্জাৰডালকে ছুটি কৰি পেলালে। আগতে চাৰ্জাৰবিলাক বহুত দীঘল আছিলে, কিন্তু আজিকালি আপোনালোকে লক্ষ্য কৰিব চাৰ্জাৰবিলাক বহুত ছুটি হৈ গৈছে। কাৰণ ইয়াৰ মানে প্ৰধান কাৰণটো হৈছে এইটোৱেই, আপোনালোকে যেতিয়া চাৰ্জত লগাই থ'ব তেতিয়া মোবাইলটো আপোনালোকে ব্যৱহাৰ কৰিব নালাগে। আৰু যদি ব্যৱহাৰ মানে কৰে মোবাইলটো আপুনি নিজে হয়তো অনুভৱ কৰিছে চাগে, মোবাইলৰ বেটেৰীটো গৰম হৈ যায় আৰু বেটেৰীটো বহুতো কষ্ট পাই থাকে। লগতে মানে বেটেৰীটো অকণমান চাৰ্জ হয়, আকৌ আপুনি যেতিয়া ব্যৱহাৰ কৰিব তাত মানে বেটেৰীটো মাইনাছ হৈ গুচি যায়। সেই গতিকতে আপোনালোকে যেতিয়া মোবাইলটো চাৰ্জত লগাব তেতিয়া মোবাইলটো আপোনালোকে ব্যৱহাৰ কৰিব নালাগে। আৰু আপোনালোকৰ যিমানটো প্ৰয়োজন মানে সম্ভৱ হয়, আপোনালোকে পাৰিলে বেক কভাৰটো চাৰ্জিঙত লগাওঁতে বেক কভাৰটো আপোনালোকে খুলি ল'ব। গৰম হৈ যায় আৰু গৰম হোৱাৰ মানে আপোনাৰ যোনটো প্লাষ্টিকটো গৰম হয়, তাৰ আকৌ বিপৰীত দিশত প্ৰভাৱটো পৰে আপোনাৰ মোবাইলটোৰ ওপৰতে। সেইকাৰণে আপোনালোকে যিমান পাৰে সিমানে মানে কভাৰটো আপোনালোকে আঁতৰাই পেলাই চাৰ্জত লগাবলৈ চেষ্টা কৰিব। আজিৰ এই টিপছকেইটা আপোনালোকে ফ'ল' কৰিব বুলি আশা কৰিলোঁ। আৰু যদি আপোনালোকে ফ'ল' কৰে তেতিয়াহ'লে আপোনালোকে নিজেই প্ৰমাণটো পাব যে আপোনালোকৰ বেটেৰী লাইফটো অকণমান হ'লেও বাঢ়িছে। আৰু আপোনালোকে যদি মোবাইল ল'বলৈ বিচাৰি ফুৰিছে তেতিয়াহ'লে মোৰ প্লে'লিষ্টত আপোনালোকে চেক কৰিব। ধুনীয়া মোবাইলৰ কিছুমান মই ভিডিঅ' বনাই থৈছোঁ। আজিৰ ভিডিঅ'টোত ইমানেই আছিলে। তেতিয়াহ'লে লগ পাম ইয়াৰ পাছত অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।